ਤਾਰੇ ਤੋੜ ਲਿਆ ਵਾ ਤੇਰੇ ਕਦਮਾਈਸ਼ ਰੱਖਦੀ ਆ ਮੈਂ ਇੱਕ ਵਾਰੀ ਸਾਡੇ ਕੋਲ ਤੂੰ ਆ ਜਾ ਹੋਰ ਨਾ ਮੰਗਣਾ ਤੇਰੇ ਕੋਲ ਮੈਂ ਜਾਂ ਜੁਆ ਵਿੱਚ ਡੂਬ ਨਾ ਸਾਣੂ ਆਪਣੀ ਅੱਖੀਆਂ ਰੱਖਦੀ ਆ ਵੇ ਤੇਰੇ ਦਿਲ ਵਿੱਚ ਮੈਂ ਹੂੰ ਰਹਿਣਾ ਯਾ ਤੇਰੇ ਜੀਨੇ এইটো আচলতে পাঞ্জাবী গান হয় আৰু মই হ'লো অসমীয়া ল'ৰা এতিয়া পাঞ্জাবী যোনটো টোনটো আছে নহয় সেই টোনটোৰ লগত হয়তো এই টোনটো নিমিলিব পাৰে কিন্তু মই মোৰ ফালৰ পৰা একদম পুৰা চেষ্টা কৰিছোঁ আৰু চেষ্টা অব্যাহত ৰাখিছোঁ তাৰ উপৰি আমাৰ সিদ্ধাৰ্থ মিউজিকেল কোম্পানীয়ে এই গানটো বিৰাট ভাল পায় এইটো কাৰণে গাই দিছোঁ বাপেকে তাৰোপৰি বন্ধু আজিলৈকে যিমানকেইটা গান গাইছোঁ নহয় অকল এবাৰ এবাৰ গানটো শুনিছোঁ যিমানখিনি মই আয়ত্ত কৰিব পাৰোঁ আয়ত্ত কৰিছোঁ আৰু এবাৰ নাইবা দুটা এটেম্পটত মই গানটো গাই পিনে কমপ্লিট কৰি দিছোঁ কাৰণ গানতে যদি সময় বেছি লাগি যায় নহয় তেতিয়াহ'লে যোৱাকালি আমাৰ যেনেকুৱা অৱস্থা হ'ল সেনেকুৱা হ'লহেঁতেন ভিডিঅ' দিব নোৱাৰিলোহেঁতেন এই যোনখন নতুন হোটেল খুলিছে নহয় ইয়াৰ কিন্তু চাহ আৰু চিঙিয়া বিৰাট হয় হয় আপুনি ঠিকে কৈছে একদম গৰম গৰম বস্তু খাই খুব ভাল লাগে দামটো অকণমান ল'বা বেছি লয় কিন্তু সেই মানুহে বহি পিনে খাব পাৰে যে সেই বস্তুটো কিন্তু খুব ভাল তাৰ উপৰি গোটেই হোটেলখনত এ চি লগাই থৈ দিছে যে এই গৰম কালি মানে অকণমান ঠাণ্ডা জেগাত বহি খুব ভাল লাগে বুজিছা মই আকৌ আমাৰ দাসৰ দোকানৰ চিংৰা চাহ খাই খুব ভাল পাওঁ বুজিছা এইটো কিন্তু ঠিক কথা কৈছা দেই দাসৰ চিঙৰা নিচিনা কিন্তু বেলেগ কোনেও চিঙৰা বনাব নোৱাৰে দেই কোনেও কিন্তু এই দাসৰ লগত ফেৰ মাৰিব নোৱাৰে কিন্তু এইখন হোটেলৰ যোনকেইটা চিঙৰা নহয় সেইকেইটা আকৌ দাসৰ চিঙৰা নিচিনা একেই বনায় মই সেই টেষ্টটো একেই পাইছোঁ যে সেইটো কাৰণেহে ইয়াত খাব আহিছোঁ নহ'লে দাসৰ দোকান এৰিপিনে মই বেলেগ জেগাত নেযাওঁ নহয় আপুনি ক'লে বুলিহে আপোনাৰ লগত মই ইয়াত চাহ খাব আহিছোঁ নহ'লে দাসৰ দোকান বাদ দি পিনে মই বেলেগ দোকানত চাহ তাহ একো খাবই নোৱাৰোঁ ইয়াত চাহ একাপৰ দাম কিমান এই চিঙৰাকেইটা খাই আছোঁ যে সেইটো কাৰণে মাজে মাজে ৰখি যাব লাগে তাৰমানে এই ইয়াত যদি তুমি লাল চাহ খোৱা তেতিয়াহ'লে সেই লাল চাহটোৰ দাম তোমাৰ লয় সেই 10 টকা আৰু যদি তুমি গাখীৰ চাহ খোৱা নহয় তেতিয়াহ'লে 20 টকা লয় এই কি হ'ল এই মুখখন বেকা কৰি দিলা যে আৰে গোটেই জীৱনটো ইমান ইনকম কৰিলা ভাল জেগাত খাব লাগে আকৌ কেতিয়াবা কেতিয়াবা সেইটো কাৰণেহে তোমাক লৈ আনিছো ইয়াত পিছে চিঙৰা এটা দাম কিমান এই চিঙৰাটো তোমাৰ সেই 10 টকা লৈ বুজিছা দাসৰ দোকানত লাল চাহটো 5 টকা আৰু গাখীৰ চাহটো 10 টকা আৰু চিঙৰা এটা 5 টকা লয় আলু চপ এটা 5 টকা লয় আৰু 5 টকাত তুমি 10টামান পকৰিও পাবা চিঙৰা বুলি কওঁতা এটা বস্তু মৰা পইচা আজি যোনটো চিঙৰাটো নহয় ইমান ভাল লগা নাই খাই এই এই পোৱালি চাওঁচোন এইফালে আছোন হেৰি নহয় আজি চিঙৰাটো ইমান বেছি টেষ্টি হোৱা নাই বুজিছা পৰহি আকৌ যোনটো চিঙৰা খাইছিলো নহয় সেই চিঙৰাটো আকৌ বহুত বেছি টেষ্টি আছিল সেই পৰহিৰ নিচিনাই বনাব লাগিছিল আকৌ ককাই যে কথা কিছুমান কয় আৰু কলি তই মোক পৰহি চিঙৰা দিছ হা চিনি পোৱা নাই মোক এনেকুৱা কোবাম নহয় তোকো কোবাম তহঁতৰ মেনেজাৰকো কোবাম খং নুঠি কেনে কৰিছে পৰহি আছিল শনিবাৰ শনিবাৰে আমাৰ হোটেলখন খোলা আছিল
যোৱা কালি আকৌ দেওবাৰ আছিল নহয়, দেওবাৰে আকৌ আমাৰ হোটেলখন বন্ধ আছিল। এতিয়া আজি আমি আকৌ হোটেলখন খুলিছোঁ, হয় নাই সোমবাৰে? এতিয়া সোমবাৰে আমি পটককেইটা বস্তু বনাই দিব নোৱাৰোঁ নহয়। যোৱা পৰহি যোনখিনি আপোনাৰ বস্তু বাচি গ'ল, সেই বচা বস্তুখিনিকে যিমানবিলাক কাষ্টমাৰ আছে চবকে খুৱাই মেলি আজৰি কৰি দিছোঁ। এই কামবিলাক অকল আমাৰ হোটেলত নহয় নহয়, গোটেইবিলাক হোটেলত কৰে। কাৰণ যদি এইটো কাম নকৰে নহয়, হোটেলৰ বহুত লোকচান হৈ যাব নহয়। আপুনি দাসৰ দোকানত বহি পিনে খাব নোৱাৰে নহয়, এচি হাৱা লৈ পিনে আপুনি খাব পাৰিব নেকি? নোৱাৰে। তাতে কি হ'ল, দাসৰ দোকানত যোনটো টেষ্ট আছে নহয়, সেই টেষ্টটো কিন্তু তহঁতি কেতিয়াও আনিব নোৱাৰ, মনত ৰাখিবি। দাসৰ দোকানত যোনটো বস্তু বনাই নহয়, সেই বস্তুটোৱে আমাৰ ইয়াত পাব। কাৰণ আমি যিমানবিলাক বস্তু আছে নহয়, সকলোবিলাক বস্তু দাসৰ দোকানৰ পৰাই কিনি লৈ আনো, আৰু ইয়াত আমাৰ যিমানবিলাক কাষ্টমাৰ আছে চবকে দি দিওঁ। যদি বাকী থাকি যায়, সেইটো পিছদিনাখন যিমানবিলাক কাষ্টমাৰ আছে সিহঁতক আকৌ খুৱাই দিওঁ। বন্ধু, বেলেগ ধৰণৰ মাথা কথা পিনে বিজনেছ কৰিছো দেই। তাকেতো বন্ধু, এইবিলাক কামেই ডাঙৰ ডাঙৰ কোম্পানীবিলাকে কৰি আছে। যিমানবিলাক আপোনাৰ খেতিয়ক আছে বা যিমানবিলাক একদম নিজে কষ্ট কৰি কৰি বস্তুবিলাক উৎপাদন কৰে, সিহঁতৰ পৰা কম দামত বস্তুবিলাক কিনি আনে, তাৰপিছত একদম কিবা টেক্স লগাই, সিটো লগাই, সিটো লগাই পেকেজিং কৰে, সেইবিলাক কৰি মেলি বেছি দামত গ্ৰাহকক বিক্ৰী কৰে। তাৰমানে সিহঁতি অকল বস্তুটো কিনে আৰু বিক্ৰী কৰে, মাজত গোটেই মুনাফাটো খাই দিয়ে। আৰু যোনবিলাকে আপোনাৰ বস্তুটো কিনে সিহঁতৰো লোকচান, আৰু যোনবিলাকে বিকে, আচল যোনবিলাকে বিকে সিহঁতৰো লোকচান। এই কামবিলাকে ডাঙৰ ডাঙৰ কোম্পানীবিলাকে কৰি আছে। নমস্কাৰ নমস্কাৰ, কেনেকুৱা খবৰ তোমালোকৰ? বাৰু ঠিক আছে ৰমেন, তই এফালে আছোন। ঐ ৰমেন, কি চিন্তা কৰিছ? সোনকালে গৈছে বাৰু, ঠিক আছে। আজি তই এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত ৰচনা গাই শুনাব লাগিব। হৈছে আৰু, আজি শ্বহীদ হম যেন লাগিছে। আৰু আজি তোৰ ৰচনা বিষয়টো হৈছে কণী কিয় ঘোলা হয়। আৰে যে কিছুমান প্ৰশ্ন সোধে নহয়, একদম মাথাচাথা গৰম কৰি দিয়ে। কণী কিয় ঘোলা হয়? আৰে কণী কিয় ঘোলা হয় সেইটো কথা মই কেনেকে গম পাম? কুকুৰা খোদাক, কুকুৰাহে কণী পাৰে, মই কণী নাপাওঁ নহয়। কি হ'ল ৰমেন, কি চিন্তা কৰি আছ? পাৰিবি পাৰিবি ক, চেষ্টাৰ অসাধ্য একো নাই নহয়। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম ৰমেন তামুলী। আজি ছাৰে মোক যোনটো বিষয়ৰ ওপৰত ৰচনা গাই শুনাব দিছে, বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় আৰু অত্যন্ত গভীৰ বিষয় আৰু অত্যন্ত ৰহস্যমূলক বিষয়। আৰু বিষয়টো ইতিমধ্যে আপোনালোকে গম পাইছে, বিষয়টো হৈছে কণী কি কাৰণে ঘোলা হয়। সবতে প্ৰথমতে আমি জানিব লাগিব কি কণী কি হয়। আপুনি আলটো ফালটো কণীৰ কথা চিন্তা নকৰিব। আপুনি অকল কুকুৰা কণী, হাঁহৰ কণী, নাইবা আপোনাৰ চৰাই চিৰিকটি যোনবিলাক আছে সিহঁতৰ কণীৰ কথা আপুনি চিন্তা কৰক। আপুনি বেলেগ কণীৰ কথা একদম চিন্তাই নকৰিব। আপোনাৰ মনত আহিছে যদি সেইটো আপুনি সম্পূৰ্ণৰূপে পাহৰি যাওক। সেই কণীটো ঘোলা হোৱা আপোনাৰ প্ৰশ্নই নুঠে। চক্ৰাইজ, যোনবিলাক মানুহৰ ঘৰত আপোনাৰ হাঁহ আৰু কুকুৰা আছে সিহঁতি আপোনাৰ কণী কিনিবলৈ কাৰণে যাব নালাগে। কাৰণ হাঁহ আৰু কুকুৰাই আপোনাৰ কণী পাৰি দিয়ে, সেইটো কণী দিয়ে সিহঁতৰ একদম ধুনীয়াকৈ আপোনাৰ চলি যায়। কিন্তু যোনবিলাক মানুহ আপোনাৰ কুকুৰা আৰু হাঁহ নাই, সিহঁতিতো নিজে কণী পাৰিব নোৱাৰে, হয় নাই? এতিয়া সিহঁতি কণীক কিনিব যাব লাগে, হয় নাই? কাৰণ কণী এনেকুৱা এটা বস্তু যিটো বস্তু সকলো মানুহে খাই ভাল পায়। কিছুমানে বইল কৰি খাই ভাল পায়, কিছুমানে একদম ফুল বইল কৰে, কিছুমানে হাফ বইল কৰে, কিছুমানে আপোনাৰ আমলেট কৰে, কিছুমানে আপোনাৰ টোষ্ট কৰে, কিছুমানে আপোনাৰ খুৰখুৰীয়া ভাজি বনায়, তাৰমানে সেনেকৈ কৰি পিনে আপোনাৰ কণী খাই ভাল পায়। এতিয়া মূল কথাটো হৈছে, যাৰ যাৰ ঘৰত আপোনাৰ কুকুৰা আৰু হাঁহ নাই সিহঁতি আপোনাৰ বজাৰত কণী কিনিব যাব লাগে। এতিয়া যোনবিলাক দুখীয়া মানুহ থাকে সিহঁতি আপোনাৰ দুটাকৈ কণী কিনে, তাৰমানে একযোৰা কিনিলে ধৰি লওক, বা আপোনাৰ ছটা কিনিলে, বা খুব বেছিকৈ বেছি এক ডজন কিনিলে। কিন্তু যোনবিলাক আপোনাৰ ধনী থাকে সিহঁতি আপোনাৰ 15 কিনে, 15 কিনে, তাৰমানে এই আধা প্লেট কিনে, আৰু কিছুমানে আপোনাৰ একদম সম্পূৰ্ণ এক প্লেট কিনে। কিন্তু কিছুমান এনেকুৱা মানুহ থাকে যোনবিলাকে একদম সম্পূৰ্ণ গোটেই বাকচটো কিনি লয়, কিন্তু সেই মানুহবিলাক আচলতে বেপাৰী মানুহ থাকে। ঐ গৰু, কি আবুল তাবুল বকি আছো? তোক মই যি প্ৰশ্ন সুধিছো তাৰ উত্তৰটো কি কাৰণে নিদিয়? তাৰ উত্তৰটো যদি আপুনি জানিব বিচাৰিছে, তেতিয়াহ'লে নিউটনৰ কিতাপখন আপুনি খুলি চাব লাগিব ছাৰ।
গাইজ, নিউটনৰ যোনখন কিতাপখন আছে নহয়, সেই কিতাপখনত সবিশেষভাৱে লিখা আছে কি এই যোনবিলাক ঘোলা কণীবিলাক আছে নহয়, ঘোলা কণীবিলাক বাকী একোৱে নহয়, ঘোলা কণীবিলাক আপোনাৰ বেলেগ ধৰণৰ কণী থাকে। আপুনি এতিয়া চাওক, কণী আমি যেতিয়া কিনিব যাওঁ, আমি যেতিয়া কণীটো কিনি আনো, আমি ভিতৰত মালটো কি আছে আমি ধৰিব নোৱাৰোঁ, হয় নাই? সেইটো আপোনাৰ ঘোলা কণী নে ভাল কণী আপুনি ধৰিবই নোৱাৰোঁ, কাৰণ বেছিভাগ আপোনাৰ ভালে থাকে, কিন্তু এটা দুটা আপোনাৰ ঘোলা থাকে। এতিয়া এই ঘোলা কণীটো হয় কি আচলতে? এটা বস্তু আপোনালোকে লক্ষ্য কৰিব, যোনবিলাক কণী আপোনাৰ ঘোলা ওলায় নহয়, বেছিভাগ আপোনাৰ ঘোলা কণীবিলাক আপোনাৰ গৰমকালি ওলায়। ঠাণ্ডাকালি আপোনাৰ ঘোলা কণী বেছি নোলায়, গৰমকালিহে বেছি ঘোলা ওলায়। কি কাৰণে জানেনে? কাৰণ চাওক, আমি মানুহবিলাক যোনবিলাক আছো নহয়, ইহঁতৰ তাৰমানে মানুহবিলাকৰ যেতিয়া আপোনাক গৰম লাগে নহয়, গৰম লগাৰ লগে লগে আমাৰ একদম গা পা ঘাম ওলাই, গোটেই গাটো আঠা আঠা নিচিনা হৈ যায়, হয় নাই? আপুনি গা ধোৱাৰ পিছতো আপোনাৰ গাটো আঠা আঠা হৈ যায়। এতিয়া আপোনাৰ চিটুৱেশ্যনটো এনেকুৱা হৈছে, মানে একদম পৰিস্থিতিটো এনেকুৱা হৈছে, আপুনি একদম গোটেই দিনটো আপুনি কাম কৰি পিনে আহিলে, ঘৰত আহিলে একদম পুৰা গাটো আঠা আঠা নিচিনা হ'ল, আপুনি গা ধুলে, গা ধুই পিনে ওলাই আহিলে, আকৌ আঠা আঠা নিচিনা হৈ যায়, তাৰমানে ঘাম একদম ওলাই থাকে। এতিয়া গৰমটো কেনেকৈ ওলায়? গৰমটো আপোনাৰ ঘামৰ যোনটো মাধ্যম আছে, সেই মাধ্যমেৰে ওলাই যায়। ঠিক তেনেকৈ কুকুৰা হাঁহ যোনবিলাকে আপোনাৰ আপোনাৰ হেৰি পাৰে, কণী পাৰে, যোনবিলাক আপোনাৰ চৰাই চিৰিকটি আছে, যোনবিলাক আপোনাৰ কণী পাৰে নহয়, সিহঁতৰ আকৌ ঘাম নোলায় নহয়। এতিয়া সিহঁতৰ ঘামটো কেনেকৈ ওলাব? হয় ৰাইজ, আপোনালোকে ঠিকে অনুমান কৰিছে। এতিয়া কুকুৰাই আপোনাৰ পকৰ পৰা কণী পাৰে, হয় নাই? তাৰমানে কণীটো আপোনাৰ কুকুৰা পকৰ পৰা ওলাই আহে। এতিয়া ঘামটোতো সেনেকৈ পকৰ পৰা উলিয়াই দিব নোৱাৰে, হয় নাই? গতিকে যোনবিলাক আপোনাৰ ঘামবিলাক আপোনাৰ জমা হয় নহয়, সেই ঘামবিলাক আপোনাৰ কণী এটাৰ ভিতৰত আপোনাৰ জমা হৈ যায়, জমা হৈ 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 ডাঙৰ হৈ যায়, আৰু কণী আকাৰ লৈ লৈ, আৰু কণী আকাৰ লোৱাৰ লগে লগে কুকুৰাটোৱে আপোনাৰ ধুনীয়াকৈ কণীটো পাৰি দিয়ে, আৰু সেই ঘামখিনিয়ে সেই কণীটোৰ ভিতৰত সোমাই আহে, আৰু সেইটোকে আমি ঘোলা কণী বুলি কওঁ। গম পাইছেনে ৰাইজ? এই যোনটো ঘোলা কণীটো আছে নহয়, ঘোলা কণীটো বেলেগ একোৱে নহয়, কুকুৰা হাঁহ যোনবিলাক আছে নহয়, সিহঁতৰ যোনটো ঘামটো জমা হয় নহয়, সেই জমা হোৱা ঘামটো কণীটোৰ ভিতৰত সোমাই যায়, আৰু সেইটোৱেই ঘোলা কণী হিচাপে ওলাই আহে। আমি ভাবোঁ কি সেইটো আপোনাৰ কণীটো আপোনাৰ ঘোলা পাৰিছে, কিন্তু আচলতে ঘোলা কণী নহয়, এইটো সেইটো আপোনাৰ কুকুৰা আৰু হাঁহৰ আপোনাৰ ঘাম হয়। আপুনি চাবচোন ঘোলা কণীটো ভাগি পিনে চাবচোন কেনেকুৱা নিচিনা কালাৰটো থাকে, একদম পুৰা একদম আমাৰ ঘামৰ যেনেকুৱা কালাৰ সেনেকুৱা কালাৰ থাকে, জানে? গতিকে ৰাইজ, আপোনালোকে যদি ভাবি আছে কি আমাৰ যোনটো ঘোলা কণীটো আমাৰ ঘৰত আছে, সেইটো আমি ধুনীয়াকৈ একদম ভাজি চাজি একদম তাত একদম পিঁয়াজ কাটিম, একদম পুৰা জলকীয়া কাটিম, মছলা চছলা দি পিনে ধুনীয়াকৈ বনাই পিনে খাম বুলি আপোনালোকে যদি ভাবি আছে, তেতিয়াহ'লে সেইটো আপোনাৰ ভুল ধাৰণা। কাৰণ চাওক, ঘোলা কণী সদায় ঘোলায়। আপোনালোকে যিমান আপোনাৰ মছলা নিদিয়ে কিয়, আপুনি পিঁয়াজ নিদিয়ে কিয়, একদম বেলেগ বেলেগ বস্তু নিদিয়ে কিয়, ঘোলা কণী সদায় ঘোলাই হৈ থাকিব, সেইটো আপোনালোকে কেতিয়াও খাব নোৱাৰে। আৰু ইমানখিনি কথা কৈ আৰু নিউটন মহাগুৰু নাম লৈ আজি মোৰ যোনটো ৰচনা আছে নহয়, ইমানতে সামৰণি মাৰিছোঁ। আৰু ভিডিওটো যদি চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা মাৰি দিব, আৰু চেনেলটো ছাবস্ক্রাইব কৰিব নেপাহৰিব। আপোনালোকে ছাৰৰ অৱস্থা দেখিছে, গতিকে আজি যোনটো আমাৰ ক্লাছটো আছে নহয়, ইমানতে সমাপ্ত হ'ল বুলি ময়ে ঘোষণা কৰি দিলোঁ।